নমস্কাৰ বন্ধুসকল, তো বন্ধুসকল, আজি ভিডিঅ'টোত মই আপোনালোকক অসমত নতুনকৈ অংগনবাড়ীত যোনখিনি চাকৰি আহিছে তাৰ বিষয়ে সবিশেষ এইটো পুৰা ডিটেইলছখিনি জনাই দিম আপোনালোকক। ভিডিঅ'টো শেষলৈকে আপোনালোকে চাই থাকিব, মই আপোনালোকক কৈ দিম যে কি কি পোষ্ট আছে আৰু কিমানখিনি দৰমহা পাব, আপোনালোকৰ শিক্ষাগত অৰ্হতা কিমান লাগিব, কোনে কোনে এপ্লাই কৰিব পাৰিব, সকলো তথ্য ভিডিঅ'টোত পাব। ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বন্ধুসকল, ফাৰ্ষ্টত মই আপোনালোকক কৈ দিছোঁ যে যোনখিনি পোষ্ট আছে তাতে ৱাৰ্কাৰ আৰু হেল্পাৰৰ চাকৰি আছে, আৰু যোনটো শিক্ষাগত যোগ্যতা বা অৰ্হতা আছে এইটো হৈছে ক্লাছ 9 পাছ মিনিমাম লাগিব। তো আপোনালোকে যদি 9 পাছ আছে তেনেহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। দৰমহা যোনটো আছে এইটো 6,500 টকা দৰমহা থাকিব, আৰু আপোনালোকৰ যোনটো বয়সৰ সীমা আছে এইটো 18 পৰা 44 বছৰৰ ভিতৰত থাকিব লাগিব। তো বন্ধুসকল, আপোনালোকে চাব পাৰিব ইয়াতে যে অংগনবাড়ী ৱাৰ্কাৰৰ টোটেল পোষ্ট আছে, তাতে 4টা পোষ্ট আছে অংগনবাড়ী ৱাৰ্কাৰৰ বাবে। ৱাৰ্কাৰৰ বাবে যোনটো মেক্সিমাম মিনিমাম কোৱালিফিকেশ্যন দিছে এইটো লিখা আছে, আপোনালোকে চাওক। কোৱালিফিকেশ্যন লিখা আছে, কেণ্ডিডেট মাষ্ট বি পাষ্ট হায়াৰ ছেকেণ্ডাৰী, মানে আপোনালোকে হায়াৰ ছেকেণ্ডাৰী পাছ কেণ্ডিডেট থাকিব লাগিব। আৰু লিখা আছে, ইফ এইচ এছ পাছ কেণ্ডিডেট নট এভাইলেবল ইন দ্য এৰিয়া দেন এইচ এছ এল চি অৰ এ এইচ এম, মানে আসাম হাই মাদ্ৰাছা পাছ কেণ্ডিডেট উইল বি কনচিডাৰ্ড এজ এলিজিবল, মানে যোনে যোনে মেট্ৰিক পাছ আছে তেওঁলোকেও এপ্লাই কৰিব পাৰিব, আৰু যোনে এইচ এছ পাছ আছে তেওঁলোকেও আপোনালোকে এপ্লাইটো কৰিব পাৰিব অংগনবাড়ী ৱাৰ্কাৰৰ বাবে। নেক্সট যোনটো পোষ্ট আছে এইটো আছে অংগনবাড়ী হেল্পাৰৰ বাবে। হেল্পাৰ বা সহায়িকা যোনটো পোষ্ট আছে তাতে টোটেল 12টা পোষ্ট আছে, 12টাৰ মাজে আপোনালোকে লিখা আছে কোৱালিফিকেশ্যন মিনিমাম লাগিছে, কেণ্ডিডেট মাষ্ট বি পাষ্ট এইচ এছ এল চি, মানে মেট্ৰিক পাছ থাকিব লাগিব আপোনালোকে। আৰু লগতে ইফ এইচ এছ এল চি পাছ কেণ্ডিডেট নট এভাইলেবল ইন দ্য এৰিয়া দেন ক্লাছ 9 পাছ কেণ্ডিডেট উইল বি কনচিডাৰ্ড এজ এলিজিবল, মানে আপোনালোকে মেট্ৰিক পাছেও এপ্লাই কৰিব পাৰিব, 9 পাছেও এপ্লাই কৰিব পাৰিব। তো বন্ধুসকল, নেক্সট যোনটো কথা হৈছে যে আপোনালোকে দৰমহা কিমান পাব, তো আপোনালোকে হেল্পাৰৰ বাবে যোনটো চেলাৰী আছে এইটো 3,250 টকা আছে, আৰু ৱাৰ্কাৰৰ বাবে 6,500 টকাৰ চেলাৰী আছে, আপোনালোকে দেখিব পাৰিব ইয়াতে। তো বাকী যোনখিনি কোৱালিফিকেশ্যন আছে এইটো হৈছে যে আপোনালোকে কেণ্ডিডেট এইজ শ্বুড বি 18 পৰা 44 বছৰৰ ভিতৰত আপোনালোকৰ বয়স থাকিব লাগিব, জানুৱাৰী 2022ত আপোনালোকে এইটো বয়সৰ ভিতৰত আপোনালোকে এইজটো থাকিব লাগিব। তো বন্ধুসকল, এতিয়া কথা হ'ল যে আপোনালোকে ৰেচিডেঞ্চিপ, তো ৰেচিডেঞ্চিপ হ'ব আপোনাৰ যোনটো এৰিয়াত ভেকেঞ্চি আহিছে এই ভেকেঞ্চিটো। তো মই কৈ দিছোঁ আপোনালোকে ক'ত ভেকেঞ্চি ওলাইছে, তো আৰু কেনেকৈ এপ্লাই কৰিব। তো বন্ধুসকল, ভেকেঞ্চিখিনি ওলাইছে নাৰায়ণপুৰ ICDS প্ৰজেক্টৰ আণ্ডাৰত, লখিমপুৰ ডিষ্ট্ৰিক্টত ওলাইছে। তাতে আপোনালোকে যদি এপ্লাই কৰিব বিচাৰিছে তেনেহ'লে আপোনালোকে এটা ষ্টেণ্ডাৰ্ড ফৰ্মেটৰ আপোনালোকে ICDSৰ যোনটো CDP অফিচ আছে, অফিচ অফ দ্য চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ নাৰায়ণপুৰ ICDS প্ৰজেক্ট লখিমপুৰ, তো তাৰপৰা আপোনালোক 25 নৱেম্বৰৰ পৰা আপোনালোকে এপ্লাইটো কৰিব পাৰিব। 25 নৱেম্বৰৰ পৰা ষ্টাৰ্ট হৈছে অলৰেডি, তো এতিয়া এপ্লাইটো চলি আছে, আপোনালোকে 9 তাৰিখলৈকে এপ্লাই কৰিব পাৰিব। যদি ডেটটো পিছত বঢ়াই দিয়ে তেতিয়াহ'লে পিছতো এপ্লাই কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্মেটৰ অনলাইন এপ্লাই নহয়, অফলাইন এপ্লাই, তো ষ্টেণ্ডাৰ্ড ফৰ্ম এখনত আপোনালোকে সকলো তথ্যখিনি দিব লাগিব, আৰু লগতে আপোনালোকে তাতে গৈ এবাৰ সুধি ল'ব পাৰে যে কি কি ডকুমেণ্ট লাগিব। তো এইখিনি ডকুমেণ্ট দি আপোনালোকৰ 11 বজাৰ পৰা 3 বজাৰ ভিতৰত এইটো টাইমত আপোনালোকে নিজৰ ডকুমেণ্টখিনি জমা দিব এপ্লাই ফৰ্মেটটোত, তো তাৰপিছত আপোনালোকে জমা দি আহিব পাৰিব। তো বন্ধুসকল, লগতে ডকুমেণ্ট দিব আপোনাৰ ছেল্ফ এটাষ্টেড ডকুমেণ্ট আছে কি কি এইখিনি দেখাই দিছোঁ। তো আপোনালোকে পাছপোৰ্ট চাইজ ফটো লাগিব, দেখাই দিছে ইয়াতে মেইন পাছপোৰ্ট চাইজ ফটো এখন লাগিব। তো ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফটো আপোনাৰ 2টা বা 3টা ফটো, এবাৰ সুধি ল'ব আপোনালোকে কেইখন ফটো লাগে, কিন্তু আপোনাৰ 3-4টা ফটো লৈ যাব। লগতে এইজ প্ৰুফৰ হিচাপত আপোনালোকে বাৰ্থ চাৰ্টিফিকেট দিব পাৰে। নেক্সট এডুকেশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বীট, আপোনালোকে পঢ়া শুনা যিমান কৰিছে এইখিনি মাৰ্কশ্বীট চাৰ্টিফিকেট দিব। লগতে এড্ৰেছ প্ৰুফ দিব, এড্ৰেছ প্ৰুফ মানে হ'ল আপোনাৰ আধাৰ কাৰ্ড দিলে আপোনালোকে পাই যাব, হৈ যাব। তাৰপিছত ডমিচাইল বা ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট, আপোনালোকে যোনটো এৰিয়াত থাকে তাতে যদি আপোনাৰ যোনটো গাঁওবুঢ়া আছে গাঁওবুঢ়াক সুধিলে আপোনালোকে পাই যাব, বা পঞ্চায়তে পি প্ৰেচিডেণ্ট তেওঁলোকক সকলে আপোনালোকে দি দিব। কাষ্ট চাৰ্টিফিকেট যদি আছে কাষ্ট চাৰ্টিফিকেট দিব, যদি আপোনাৰ PWD কেণ্ডিডেট হয় বা ডিজেবল কেণ্ডিডেট হয় ডিজেবল চাৰ্টিফিকেট দিব, আৰু এক্সপিৰিয়েঞ্চ যদি আগতে কিবা থাকে তেনেহ'লে দিব। যোনখিনি লিখা আছে ইফ এপ্লিকেবল, তো এইখিনি কম্পালচৰী নহয়, সেইখিনি থাকিলে আপোনালোকে দিব, নাথাকিলে দিব নালাগে, কোনো ধৰণৰ প্ৰব্লেম নাই। কিন্তু বাকীখিনি চবৰে থাকে, সেইখিনি আপোনালোকে দিব লাগে। তো বন্ধুসকল, ছিলেকশ্যন প্ৰচেছ হ'ব, এইখিনি চাই ল'ব।
তো ইন্টারভিউ এটা হব, কোনো ধরনের রিটেন এক্সাম নহয়, ডাইরেক্ট দেখাই দিছে ইয়াতে, থ্রু ইন্টারভিউ, মানে ইন্টারভিউ লব, ইন্টারভিউর জড়িয়তে সিলেকশনটো হব। ক্যান্ডিডেট সাজেস্টেড টু কিপ ইন টাচ এন্ড চেক অফিসিয়াল নোটিশ বোর্ড রেগুলারলি। তো আপনাদের যোন আই সি ডি এস প্রজেক্টর অফিস আছে, সি ডি পি অফিস, তাতে রেগুলারলি এবার গে চাই থাকিব যে কিনা নোটিস লগাইছে নাকি, লগাইছে তেতিয়াহলে আপনাদের ইন্টারভিউ ডেটটো পাই যাব, তেতিয়াহলে জানিব পারিব। বা আপনাদের এইটো চ্যানেলতো আপনাদের থাকিব পারে, সাবস্ক্রাইব করে রাখিব পারে, যদি আপনাদের আপডেট লাগে তেতিয়াহলে মানে যদি দি দিব তেতিয়া গম পালে মই আপোনালোকক জনাই দিম। তো বন্ধু, যদি নেক্সট ভিডিও আরো কিছু মান আপডেট লাগে তেতিয়াহলে চ্যানেলটো সাবস্ক্রাইব করে রাখবো, নেক্সট ভিডিও নতুন কিছু আপডেট লৈ আহিম, তেতিয়ালৈকে ধন্যবাদ।